মাক ডেকার মারিলে মারিলে যদি মই কোন মরিল তোমহে বাজি থাকিল মজা নে ডেকার আকপিনৰ পৰা মারিলে নে পিছপিনৰ পৰা তৰুণ গগৈ ডাঙৰিয়াক মই পিছফালৰ পৰা মৰা নাই যেতিয়া মাৰিছো সন্মুখৰ পৰা মাৰিছো গতিকে পিছফালৰ পৰা মৰাৰ কথা নাহে পিছফালৰ পৰা মাৰি নোৱাইলে মোক আগফালৰ পৰা মাৰি নোৱাইলে মজা নাই ক'ত পাৰিলে সেইখন দেখোন মোৰে দেখোন ভৰিত ধৰি শৰণাপন্ন হৈ পেলাই মোৰ হাত মিলালে পুত্ৰৰ সৈতে লগ লাগি হিমন্তক কোনে মৰাৰ চেষ্টা কৰিছিল তৰুণ গগৈ ডাঙৰীয়াই তেওঁৰ পুত্ৰ সন্তানক লগত লৈ মোক পিছফালৰ পৰা মাৰিব খুজিছিল মই পিছফালৰ পৰা নামাৰি তেওঁক সন্মুখৰ পৰা মাৰিছোঁ মই জিকিছোঁ তেওঁ জিকিছে এইটো অসমৰ ৰাজনৈতিক ইতিহাসত লিখা আছে এই কৰোণা কালত অসমত বেছ জমি আছে তৰুণ গগৈ আৰু হিমন্ত বিশ্বৰ চুপতি গগৈৰ মতে মুখ্যমন্ত্ৰী হোৱাৰ আশা হেনো পুহি ৰাখিছিল হিমন্তই পিছে তেওঁ সফল হ'বনে এনডিএৰ মোক যে মুখ্যমন্ত্ৰী হ'লেও ভাল মই বেয়া পাবলৈ কিটো আছে হে যে মোৰ শিষ্য আজি এদিন মুখ্যমন্ত্ৰী হৈছে হে আৰু তেওঁৰ মনোবাঞ্ছা এতিয়াও মই তেওঁক আশীৰ্বাদে দিছোঁ তেওঁ যাতে মনোবাঞ্ছা কি কয় পূৰণ হওক হ'বনে ছাৰ হোৱা আশা কম কিন্তু মই আশা কৰি দিছোঁ আশাৰ মই কাৰণ তেওঁৰ ভৱি পাছটো বেয়া নহয় কি কয় মন্ত্ৰী হিমন্তই আৰে মুখ্যমন্ত্ৰীটো সৰু কথা ভাই আঠখন ৰাজ্যৰ লগত আমি সম্পৰ্ক কৰি আছোঁ এইটোতো এটা আজিৰ দিনত আৰু এইবিলাক ষ্টেটাছ মোৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ লগত এইটো হয় নেকি ক'ৰবাত য'ত মই আছোঁ ভগৱানে মোক য'ত ৰাখিছে তাত ৰাখি আছে নহয় মনে মনে বহি থাকিবনে তৰুণ গগৈ ৰেকৰ্ড ইমান ভাল পাষ্টৰ সেইটো ভালটোৱে তেওঁক মানে মুখ্যমন্ত্ৰী সেইটোৱে তেওঁক বিপদত পেলাব বুলি মই ভাবিছোঁ ৰাজনীতিৰ পৰা অৱসৰ লোৱাৰ সময় তৰুণ গগৈৰ কিন্তু মনে নেমানে সেই সংবাদমেলেই হৈছে গগৈৰ ৰাজনৈতিক অস্তিত্ব জাহিৰ কৰাৰ উপযুক্ত মঞ্চ কাজেই সঘনাই চলে ৰাজনৈতিক চুপতি য'ত বান কৰোণা বিধ্বস্ত অসমবাসীৰ স্বাৰ্থৰ নামমাত্ৰও পূৰণ নহয় ব্যুৰ' ৰিপৰ্ট DY 365